Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে পদিনাৰ সৈতে আলুৰ ভাজি। আৰু পদিনাৰ সৈতেনো কেনেকৈ আলু ভাজি বনাব পাৰি তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। মই আলু লৈছো। আলু প্ৰায় মই আধা কেজি মান লৈছো আৰু এই আলুখিনি মই মিহি মিহিকৈ কাটি লম আৰু লগত লৈছো মই পদিনাৰ পাত। প্ৰথমতে মই আলুখিনি মিহিকৈ কাটি লম। মোৰ আলুখিনি কাটি হৈ গ'ল আৰু এতিয়া মই এই পদিনাৰ পাতবোৰ এই ঠাৰিবোৰৰ পৰা এৰুৱাই লম। এনেকৈ মই পাতখিনি এক্সট্ৰাকে উলিয়াই লম। মোৰ কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত দিম এতিয়া মই মিঠাতেল। তেলখিনি গৰম হৈ গৈছে আৰু ইয়াত দিম মই এতিয়া জিৰা। আৰু এই জিৰাখিনি এতিয়া মই অকমান ভাজি লম। এতিয়া জিৰাখিনি অকমান ভাজি হৈ গৈছে আৰু এতিয়া মই ইয়াত আলুখিনি দি দিম। এতিয়া মই ইয়াত নিমখ দিম। সোৱাদ অনুসৰি নিমখ দিছো। আপোনালোকৰ সোৱাদ অনুসৰি নিমখ দিব। আৰু দিছো হালধি পাউডাৰ। আৰু এইখিনি এতিয়া মই অলপমান ভালকৈ মিক্স কৰি লম। আলুখিনি প্ৰায় আধা মান মোৰ ভাজি হৈ গৈছে, আধা ভজাৰ নিচিনা হৈছে আৰু ইয়াত মই দিম এতিয়া জলকীয়া পাউডাৰ। জলকীয়া পাউডাৰখিনি মই পিছত দিছো কাৰণ আগতে দিলে মানে জলকীয়া পাউডাৰখিনি ক'লা পৰি যোৱাৰ চান্স থাকে, সেইকাৰণে মই জলকীয়া পাউডাৰখিনি পিছত দিছো। আৰু এইখিনি এতিয়া মই মিক্স কৰি ল'ম। এয়া মোৰ এতিয়া আলুখিনি ভাজি হৈ গৈছে আৰু এতিয়া মই ইয়াত এড কৰিম পদিনাৰ পাত। মোৰ আলু আৰু পদিনাৰ ভাজি হৈ গ'ল আৰু এই আলু পদিনাৰ ভাজি আপোনালোকে ভাতৰ লগত গৰমে গৰমে পৰিৱেশন কৰিব পাৰে।